নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম পঞ্চায়ত সংশোধনী আইন 2023 সম্পৰ্কে। অসম পঞ্চায়ত সংশোধনী আইন 2023 বিশেষভাৱে মহিলাসকলৰ বাবে কি সুবিধা কঢ়িয়াই আনিছে। ইয়াৰ উপৰিও যদি আপুনি গাঁও পঞ্চায়ত বা জিলা পৰিষদ বা আঞ্চলিক পৰিষদৰ সদস্য হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব খোজে তেতিয়াহ'লে আপোনাৰ যোগ্যতা কিমান লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। অসম পঞ্চায়ত সংশোধনী আইন 2023 বিশেষভাৱে পঞ্চায়ত নিৰ্বাচনৰ ক্ষেত্ৰত বহুতো পৰিৱৰ্তন আনে। এই সংশোধনী আইনে 1996 চনৰ অসম পঞ্চায়ত আইনৰ বহু বিধান সংশোধন কৰে। ইয়াৰ মুখ্য দিশসমূহ কি চাওক। প্ৰথম হ'ল নিয়মিতকৰণ আৰু স্থিতিশীলতা। গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিৰ বিৰুদ্ধে 2.5 বছৰ পূৰ্বে অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰিব নোৱাৰে। দলবদল প্ৰতিবন্ধক আইন অৰ্থাৎ এণ্টি ডিফেকশ্যন ল জিলা পৰিষদত প্ৰযোজ্য হ'ব। 2023 পঞ্চায়তী আইনত নিৰ্বাচন পদ্ধতিত পৰিৱৰ্তন কৰা হৈছে। নিৰ্বাচন পদ্ধতি সম্পৰ্কত চাওক। গাঁও পঞ্চায়তত দলীয় প্ৰতীকৰ ব্যৱহাৰ নিষিদ্ধ, কিন্তু আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদত দলীয় প্ৰতীক ব্যৱহাৰ হ'ব। এইবাৰ সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল বেলট পেপাৰৰ ঠাইত EVM ব্যৱহাৰ কৰা হ'ব। গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতি নিৰ্বাচন মণ্ডলৰ সদস্যসকলৰ দ্বাৰা নিৰ্ধাৰণ কৰা হ'ব। শিক্ষাগত অৰ্হতা সেই সম্পৰ্কত চাওক। গাঁও পঞ্চায়তৰ সদস্যসকলৰ বাবে কমেও 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ বাবে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণৰ যোগ্যতা বাধ্যতামূলক। সংৰক্ষণ আৰু সীমা নিৰ্ধাৰণ। সকলো পঞ্চায়ত সমষ্টি পুনৰ সীমা নিৰ্ধাৰণৰ অধীনত পৰিব। এজন জিলা উপায়ুক্তৰ নেতৃত্বত 3জনীয়া ডিলিমিটেশ্যন কমিটি এই কামত নিযুক্ত হ'ব। পঞ্চায়তসমূহত 50% আসন মহিলাৰ বাবে সংৰক্ষিত। মহিলাসকলৰ বাবে এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ। যিসকল মহিলাই ইতিমধ্যে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ভাবি আছে তেখেতসকলে এতিয়াৰ পৰা প্ৰস্তুতি আৰম্ভ কৰিব লাগে। 2023 এই পঞ্চায়তী আইনে বিশেষকৈ স্থানীয় যি আমাৰ প্ৰশাসনিক ব্যৱস্থা মানে লোকেল গভৰ্ণমেণ্ট অৰ্থাৎ পঞ্চায়ত ব্যৱস্থাটোক অধিক শক্তিশালী আৰু সুশাসিত কৰিব বুলি আশা কৰা হৈছে। আজিলৈ ইমানেই। ধন্যবাদ।